নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছোঁ অসম বাৰ্তা চেনেলৰ অন্য এটা ভিডিঅ'লৈ। প্ৰিয় দৰ্শক, আজিৰ ভিডিঅ'ৰ যোগেদি মই বাৰ্মিংহামৰ কমনৱেলথ গেমছৰ এটা নতুন খবৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। বাৰ্মিংহামৰ কমনৱেলথ গেমছত মহিলাৰ 200 মিটাৰ দৌৰত ফাইনেল পাবলৈ সক্ষম নহ'ল অসম গৌৰৱ হিমা দাস। মাত্ৰ 0.01 ছেকেণ্ডৰ বাবে বাদ পৰিল অসম গৌৰৱ হিমা দাস। হিমাই ছেমি ফাইনেলত তৃতীয় স্থানত ৰেচ সম্পন্ন কৰে। দ্বিতীয় স্থানত থকা অষ্ট্ৰেলিয়াৰ খেলুৱৈগৰাকীয়ে মাত্ৰ 23.41 ছেকেণ্ডত ৰেচ সম্পন্ন কৰে। তাৰ পৰিৱৰ্তে হিমা দাসে 23.42 ছেকেণ্ডত ৰেচ সম্পন্ন কৰে। মাত্ৰ 0.01 ছেকেণ্ডৰ বাবে বাদ পৰে অসম গৌৰৱ হিমা দাস। আৰু এইদৰে 200 মিটাৰ ফাইনেলৰ পৰা বাহিৰ হয় অসম গৌৰৱ হিমা দাস। যদিও এতিয়াও হিমা দাসৰ আন এটা ইডেন বাকী আছে। জানিব পৰা মতে খবৰ অনুসৰি 400 মিটাৰ ৰিলে ৰেচ দলতো খেলিব হিমা দাসে। আশা কৰোঁ এটা ভাল ফল হিমা দাসে আনিব পৰৱৰ্তী এই খেলত।